ছাত্রছাত্রী সকল ভিডিওটো এটা লাইক কৰি দিয়া আৰু চেনেলটো সাবস্ক্রাইব কৰি লোৱা আৰু ভিডিওটো চোৱাৰ পিছত ভিডিওটোৰ বিষয়ে এটা কমেন্ট কৰিবা ছাত্রছাত্রী সকল পুনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওটিত ক্লাস 7 ৰ অৰ্থাৎ সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ 4 নম্বৰ অধ্যায় আমাৰ পৰিবেশ এই অধ্যায়টিৰ অনুশীলনীত যিমানকেইটা কুৱেশ্যন আছে গোটেইকেইটা কুৱেশ্যনৰ আনচাৰ লৈ আহিছোঁ ছাত্ৰছাত্ৰীসকল গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিবা আৰু যদি তোমালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু ভিডিঅ'টোত এটা লাইক কৰি দিয়া ছাত্ৰছাত্ৰীসকল এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে যদি বেলেগ কোনো পাঠৰ ভিডিঅ' চাব বিচৰা তেনেহ'লে তোমালোকে স্ক্ৰীণত দিয়া ভিডিঅ'টো চাই প্লে'লিষ্টত গৈ যিকোনো পাঠৰ ভিডিঅ' চাব পাৰিবা ছাত্ৰছাত্ৰীসকল তোমালোকে অনুশীলনীত দিয়া কুৱেশ্যনৰ আনচাৰকেইটা মুখস্থ কৰাৰ লগতে তোমালোকে এই মনত ৰাখিবলগীয়া কথাখিনি যিকেইটা চেণ্টেন্স দিয়া থাকে এইকেইটা মুখস্থ কৰি পেলাবা এইকেইটা বহুত ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা আৰু এইকেইটা এনেও তোমালোকে মুখস্থ কৰি ৰাখিবা কাৰণ এইকেইটা মুখস্থ কৰি ৰাখিলে তোমালোকৰ নলেজ বাঢ়িব অৰ্থাৎ তোমালোকৰ জ্ঞান বৃদ্ধি হ'ব তো এয়া হ'ল তোমালোকৰ অনুশীলনী এক নম্বৰত দিছে উত্তৰ দিয়া তলত দিয়া প্ৰশ্নবিলাকৰ উত্তৰ দিব লাগে ক পৰিৱেশ মানে কি খ পৰিৱেশ কি প্ৰকাৰৰ আৰু কি কি উদাহৰণ দি লিখা আৰু তোমালোকক ইফালে দিছে পৰিৱেশৰ প্ৰধান উপাংশসমূহ কি কি গ মানৱসৃষ্ট পৰিৱেশ কেনেদৰে সৃষ্টি হয় টুত দিছে শুদ্ধ উত্তৰত ট্ৰাইচিন দিয়া আৰু তিৰিত দিছে বাওঁফালৰ সৈতে সোঁফালৰ মিল থকা অংশ চিনেৰে মিলোৱা অৰ্থাৎ কংশ লগত কংশ মিলাবলৈ দিছে চাৰিত দিছে জৈৱিক উপাংশৰ উপাদানসমূহ কেনেদৰে পৰিৱেশত বৰ্তি থাকে 80টামান শব্দৰ ভিতৰত লিখা পাছত দিছে তুমি কেনেকুৱা পৰিৱেশত থাকিবলৈ বিচৰা চমুকৈ লিখা 100টামান শব্দৰ ভিতৰত তো ছাত্ৰছাত্ৰীসকল বলা আমি এটা এটাকৈ প্ৰশ্ন উত্তৰ আলোচনা কৰোঁ ছাত্ৰছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে উত্তৰ দিয়া ক পৰিৱেশ মানে কি তোমালোকে উত্তৰ দি লিখিবা আমাৰ চাৰিওফালে আমাক আৱৰি থকা হ্ৰদ বতাহ নৈ গছ গছনি জীৱ জন্তু চৰাই চিৰিকটি ঘৰ দুৱাৰ আলি পদূলি গাঁও চহৰ আদি উপাদানবোৰ লগ লাগি যি এক অৱস্থাৰ সৃষ্টি কৰিছে সেয়াই পৰিৱেশ তো তোমালোকে এইদৰে ধুনীয়াকৈ প্ৰথম প্ৰশ্নটোৰ উত্তৰ লিখি লোৱা ছাত্ৰছাত্ৰীসকল তোমালোকক খত দিছে পৰিৱেশ কেই প্ৰকাৰৰ আৰু কি কি উদাহৰণ দি লিখা তোমালোকে উত্তৰ দি এইদৰে লিখিবা পৰিৱেশ দুই প্ৰকাৰৰ প্ৰাকৃতিক পৰিৱেশ আৰু মানৱসৃষ্ট পৰিৱেশ অ'কে তাৰপিছত তোমালোকে উদাহৰণ দিবা কাৰণ উদাহৰণ দি লিখিবলৈ কৈছে অ'কে প্ৰাকৃতিক পৰিৱেশ পৰ্বত পাহাৰ সমভূমি মালভূমি হ্ৰদ বতাহ মাটি প্ৰাণী আদি তো এইবোৰ হৈছে প্ৰাকৃতিক পৰিৱেশৰ উদাহৰণ তাৰপিছত লিখিবা মানৱসৃষ্ট পৰিৱেশ গড় দুৱাৰ যান বাহন দলং ৰাস্তা ঘাট কল কাৰখানা আদি তো এইবোৰ হৈছে মানৱসৃষ্ট পৰিৱেশ ছাত্ৰছাত্ৰীসকল এতিয়া গত চোৱা তোমালোকক গত দিছে পৰিৱেশৰ প্ৰধান উপাংশসমূহ কি কি উত্তৰ দি লিখিবা পৰিৱেশৰ প্ৰধান উপাংশসমূহ হ'ল মাটি বালি বেক্টেৰিয়া ভেঁকুৰ প্ৰাণী পানী আদি তো মাটি বালি বেক্টেৰিয়া ভেঁকুৰ প্ৰাণী পানী এইবোৰ হৈছে পৰিৱেশৰ প্ৰধান উপাংশ ছাত্ৰছাত্ৰীসকল এতিয়া ঘট চোৱা তোমালোকক ঘট দিছে মানৱসৃষ্ট পৰিৱেশ কেনেদৰে সৃষ্টি হয় তোমালোকে উত্তৰ দি লিখিবা মানুহে নিজৰ সুবিধামতে বিভিন্ন বস্তু প্ৰকৃতিৰ বুকুৰ পৰা সংগ্ৰহ কৰি বিভিন্ন ধৰণে গড় দুৱাৰ দলং ৰাস্তা ঘাট আদি বনায় তাৰপিছত লিখিবা এনে কাৰ্যৰ ফলত পৰিৱেশত কিছু পৰিৱৰ্তন সাধন হয় আৰু নতুন পৰিৱেশ এটা গঢ় লৈ উঠে তাৰপিছত লিখিবা এনেদৰে মানুহে নিজৰ সুবিধামতে গঢ়ি তোলা পৰিৱেশেই মানৱসৃষ্ট পৰিৱেশ ছাত্ৰছাত্ৰীসকল মানৱসৃষ্ট পৰিৱেশ হৈছে মানুহে নিজে সৃষ্টি কৰি লোৱা পৰিৱেশ অ'কে ছাত্ৰছাত্ৰীসকল এতিয়া দুই নম্বৰত চোৱা তোমালোকক দুই নম্বৰত দিছে শুদ্ধ উত্তৰত ৰাইট চিন দিয়া বা শুদ্ধ চিন দিয়া ক কোনটো মানৱসৃষ্ট পৰিৱেশৰ উপাদান নহয় ছাত্ৰছাত্ৰীসকল এই কুৱেশ্যনকেইটা ইয়াত তোমালোকক তিনিটা কুৱেশ্যন দিছে দুই নম্বৰত এই কুৱেশ্যনকেইটা এম চি কিউ টাইপৰ হয় মানে মাল্টিপল চইচ কুৱেশ্যনৰ নিচিনা হয় মানে এটা এটা প্ৰশ্ন থাকিব আৰু প্ৰশ্নটোৰ দুটা বা তিনিটাকৈ উত্তৰ দিয়া থাকিব তাৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগিব অ'কে তো ক'ত দিছে কোনটো মানৱসৃষ্ট পৰিৱেশৰ উপাদান নহয় একত দিছে মাটি দুই শিক্ষানুষ্ঠান তিনি পৰিৱহণ ব্যৱস্থা ছাত্ৰছাত্ৰীসকল শিক্ষানুষ্ঠান মানুহে নিজে বনাই লয়
আৰু পৰিবহণ ব্যৱস্থা মানুহে নিজে বনাই লয় মাটিটো মানুহে নিজে বনাব নোৱাৰে এটো আমি নেচাৰেলি পাওঁ গতিকে ইয়াৰ উত্তৰটো হৈ যাব দুই নম্বৰ কৰ মাটি অৰ্থাৎ অপশ্যন ওৱান তোমালোকক খ দিছে কোনটো প্ৰাকৃতিক পৰিৱেশৰ উপাদান নহয় পৰ্বত ঘৰ নদী পৰ্বত প্ৰাকৃতিক পৰিৱেশৰ উপাদান হয় নদীও প্ৰাকৃতিক পৰিৱেশৰ উপাদান হয় কিন্তু ঘৰ এইটো মানুহে বনাই লয় গতিকে এইটো মানৱসৃষ্ট পৰিৱেশৰ উপাদানহে হয় অ'কে চ' এইটো প্ৰাকৃতিক পৰিৱেশৰ উপাদান নহয় গতিকে শুদ্ধ উত্তৰটো হৈ যাব ঘৰটো দুই তোমালোকক গছ দিছে তলৰ কোনবোৰে পৰিৱেশৰ ক্ষতি কৰে গছ গছনি নহয় গছ গছনিয়ে পৰিৱেশৰ ক্ষতি কৰিব নোৱাৰে কাৰণ গছ গছনি নাথাকিলেহে পৰিৱেশৰ ক্ষতি হ'ব চ' এইটো হ'বই নোৱাৰে দুই কল কাৰখানাৰ আৱৰ্জনা য়েছ কল কাৰখানাৰ আৱৰ্জনাই পৰিৱেশৰ ক্ষতি কৰে কাৰণ কল কাৰখানাৰ আৱৰ্জনাই পৰিৱেশ প্ৰদূষিত কৰে তিনি খাদ্য শস্যৰ বৃদ্ধি চ' এইটোও ক্ষতি কৰিব নোৱাৰে চাৰি জনসংখ্যাৰ বৃদ্ধি য়েছ জনসংখ্যাৰ বৃদ্ধিয়ে পৰিৱেশৰ ক্ষতি কৰে পাঁচ জীৱ জন্তু ধ্বংস হয় জীৱ জন্তু ধ্বংস হ'লেও পৰিৱেশৰ ক্ষতি হয় ছাত্ৰ ছাত্ৰীসকল এতিয়া তিনিত চোৱা তোমালোকক তিনিত দিছে বাওঁফালৰ সৈতে সোঁফালৰ মিল থকা অংশ চিনেৰে মিলোৱা তো এয়া হ'ল বাওঁফাল এয়া হ'ল সোঁফাল ক'ত আছে আমাৰ চৌপাহ এইটো মিলিব পৰিৱেশৰ সৈতে অ'কে তো তোমালোকে ধুনীয়াকৈ কাৰ চিনেৰে মিলাবা আৰু তোমালোকে যদি কিতাপত লিখা নহয় তেনেহ'লে তোমালোকে কাঠ পেঞ্চিল ইউজ কৰিবা কাৰণ যদি ভুল হৈ যায় তেনেহ'লে কাঠ পেঞ্চিলে ইৰেজ কৰিব পাৰিবা সেইকাৰণে তোমালোকে কিতাপত যদি মিলোৱা তেনেহ'লে কাঠ পেঞ্চিল ইউজ কৰিবা আৰু যদি বহীত লিখা তেতিয়া তোমালোকে যিকোনো পেন ইউজ কৰিব পাৰা ন' প্ৰব্লেম ঘৰত আছে জলমণ্ডল জল মানে পানী গতিকে এইটো মিলিব পানীৰ সৈতে ঘৰত আছে স্থলমণ্ডল স্থলমণ্ডলটো মিলিব মাটিৰ সৈতে ঘ জীৱমণ্ডল এটি মিলিব অংগটোৰ সৈতে জীৱ জগত বায়ুমণ্ডল বায়ু বায়ুমণ্ডল হৈছে আমাৰ চৌপাশে থকা বায়ুৰ আৱৰণ ছাত্ৰ ছাত্ৰীসকল এতিয়া চাৰি নম্বৰত দিয়া প্ৰশ্নটোলৈ চোৱা চাৰি নম্বৰত দিছে জৈৱিক উপাংশৰ উপাদানসমূহ কেনেদৰে পৰিৱেশত বৰ্তি থাকে 80টামান শব্দৰ ভিতৰত লিখা তো ছাত্ৰ ছাত্ৰীসকল বলা এই প্ৰশ্নটোৰ উত্তৰ আলোচনা কৰোঁ ছাত্ৰ ছাত্ৰীসকল এতিয়া চাৰি নম্বৰত দিয়া প্ৰশ্নটোলৈ চোৱা তোমালোকক চাৰি নম্বৰত দিছে জৈৱিক উপাংশৰ উপাদানসমূহ কেনেদৰে পৰিৱেশত বৰ্তি থাকে 80টামান শব্দৰ ভিতৰত লিখা তো ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ এইদৰে লিখিবা যে জৈৱিক উপাংশৰ সকলো উপাদানে এটাৰ ওপৰত আনটো নিৰ্ভৰ কৰি পৰিৱেশত বাচি থাকে তাৰপিছত লিখিবা উদাহৰণস্বৰূপে সেউজীয়া উদ্ভিদে সৌৰশক্তিৰ সহায়ত জীয়াই থাকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে বিজ্ঞানত পঢ়িবলৈ পাবা যে সেউজীয়া উদ্ভিদে সূৰ্যৰ ৰশ্মিৰ সহায় লৈ আলোক সংশ্লেষণ প্ৰক্ৰিয়াৰ জৰিয়তে নিজৰ খাদ্য নিজে তৈয়াৰ কৰি ল'ব পাৰে অ'কে তোমালোকে এইবোৰৰ বিষয়ে বিজ্ঞানত পঢ়িবলৈ পাবা বেছিকেলি মই বিজ্ঞানৰ ভিডিঅ' বনাই থৈছোঁ তোমালোকে প্লে'লিষ্টত গৈ চাব পাৰিবা তাৰপিছত লিখিবা তৃণভোজী প্ৰাণীয়ে ইহঁতক খাদ্য হিচাপে গ্ৰহণ কৰে তাৰপিছত আছে সেই প্ৰাণী মাংসভোজী প্ৰাণীয়ে খায় তাৰপিছত লিখিবা যেনে গৰু ছাগলী হৰিণা আদিয়ে ঘাঁহ খায় বাঘ সিংহ আদিয়ে আকৌ গৰু ছাগলী হৰিণা আদি ভক্ষণ কৰে তাৰপিছত লিখিব উদ্ভিদ তৃণভোজী আৰু মাংসভোজী প্ৰাণীৰ বা মাংসভোজীৰ মৃত্যু হ'লে জীৱাণুৱে পচাই মাটিত মিহলাই দিয়ে ছাত্ৰ ছাত্ৰীসকল সেউজীয়া উদ্ভিদে সূৰ্যৰ পোহৰত আলোক সংশ্লেষণ প্ৰক্ৰিয়াৰ জৰিয়তে নিজৰ খাদ্য নিজে তৈয়াৰ কৰে আৰু সেউজীয়া উদ্ভিদক তৃণভোজী প্ৰাণীবোৰে খাই জীয়াই থাকে আৰু তৃণভোজী প্ৰাণীবোৰক মাংসভোজী প্ৰাণীবোৰে খাই জীয়াই থাকে আৰু মাংসভোজী প্ৰাণী তৃণভোজী প্ৰাণী আৰু উদ্ভিদ এইবোৰ মৰাৰ পিছত এইবোৰক অণুজীৱ আৰু বেক্টেৰিয়াবোৰে নিজৰ খাদ্য হিচাপে গ্ৰহণ কৰে অ'কে তাৰপিছত লিখিবা ইয়াৰ পৰা বুজা গ'ল যে একে পৰিৱেশত থকা সকলোবোৰ উপাদানে পৰস্পৰ সম্পৰ্কৰ জৰিয়তে একেলগে জীৱন নিৰ্বাহ কৰে অ'কে তোমালোকে এইদৰে এই প্ৰশ্নটোৰ উত্তৰ লিখি ল'বা ছাত্ৰ ছাত্ৰীসকল এতিয়া পাঁচ নম্বৰত চোৱা তোমালোকক পাঁচ নম্বৰত দিছে তুমি কেনেকুৱা পৰিৱেশত থাকিবলৈ বিচৰা চমুকৈ লিখা 100টামান শব্দৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকল তোমালোক কেনেকুৱা পৰিৱেশত থাকিব বিচৰা সেইটো তোমালোকৰ ওপৰত ডিপেণ্ড কৰে
ओके तो एटो प्रश्न तो तोमालके निजे लिखिबो लागिबो आरो छात्रछात्रि हकल ए प्रश्न तो परीक्षार कारणेउ हिमान इम्पोर्टेन्ट न होय गतिके तोमालके ए प्रश्न तो लई टेन्सन न करिबा आरो छात्रछात्रि हकल आमी केनेकुआ परिबह थाकिले एटा हुस्त होबल जीवन यापन करिबो पाए तार कारणे मय यात साइटा पॉइंट दि दिसु तोमालके ए साइटा पॉइंट व्यवहार करि जदि प्रश्नर उत्तर तो लिखिबो बिसरा तेनेले तोमालके लिखिबो पारा सोआ क कल कारखाना द्वारा दुआ साई नुहुआ स्थान ख पॉलिथिन युक्त परिबे ग गसगसनी ठका ठाई घ अस्वास्थ्यकर नला नर्दमा न ठका ठाई तो छात्रछात्रि अकल भिडिओ केने लागिल कमेन्ट करि जनाबा कारण तोमालोकर कमेन्टे मोक मोटिवेट करे सो तोमालोके कमेन्ट करिबोले ना पाहरिबा आरो भिडिओ तेटा लाइक करि दिबा आरो ए भिडिओ सोआ पिसत तोमालोके जदि बेलेक पाठर भिडिओ साबो बिसरा तेनहले डिस्क्रिप्शनआव जाबो पारा অথবা তোমালোকে প্লেলিস্টত যাব পারা প্লেলিস্টত গলে তাত তোমালোকে গুটি কিটা কিতাবৰ গুটি কিটা পাঠৰ ভিডিঅ' প্লেলিস্ট পাই যাবা তাৰ পৰা তোমালোকে যি কোনো ভিডিঅ' চাই যি কোনো পাঠৰ প্ৰশ্ন উত্তৰ লিখিব পাৰিবা তো ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানে আছিল আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ